আলফাসাধীন আৰু নিৰাপত্তাৰক্ষীৰ সংঘৰ্ষৰ পিছৰে পৰা কাকপথাৰত এতিয়া আতংকময় পৰিৱেশে বিৰাজ কৰি আছে। কাকপথাৰৰ দ পথাৰবাসী ৰাইজে কটালে উজাগৰি নিশা। সমগ্ৰ অঞ্চলজুৰি সেনা আৰু আৰক্ষীয়ে অব্যাহত ৰাখিছে উগ্ৰপন্থী বিৰোধী অভিযান। আলোচনাৰ প্ৰক্ৰিয়াৰ মাজতেই আলফাসাধীনৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। আলফাসাধীনৰে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ প্ৰথমটো সংঘৰ্ষ। শুকুৰবাৰে সেনা আৰক্ষীৰ সংঘৰ্ষত মৃত্যু ঘটিল তিনিচুকীয়াৰ দপথাৰ গাঁৱৰ সন্তোষ গগৈ উৰফে জ্ঞান অসমৰ। সন্তোষৰ মৃত্যুত শোকাহত পৰিয়াল। নিউজত দেখিলোঁ, চাই মেলি এইটো আমাৰ ভাইটি সন্তোষ গগৈ, আৰু নিউজত পালোঁ যে জ্ঞান অসম শদিয়া বুলি ক'লে, তেতিয়া মানে আমাৰ ভাইটিটো বুলি আমি বিচাৰি আহিছোঁ। কি হয় তাক এতিয়া বৰ্তমান আমাক ঘূৰাই দিব লাগে, আমাৰ হাতলৈ পঠাব লাগে। আমাৰ গাঁৱলীয়াৰ যি নীতি নিয়মেৰে তাক দাহ কৰিবলৈ আমি বিচাৰিছোঁ। শুকুৰবাৰে এই ঘৰটোক টাৰ্গেট কৰিয়েই চলিছিল সেনা, অৰ্ধসামৰিক বাহিনী আৰু তিনিচুকীয়া আৰক্ষীৰ যৌথ অভিযান। কাকপথাৰৰ দপথাৰৰ এই ঘৰটোতেই শুকুৰবাৰৰ পুৱতি নিশা আশ্ৰয় লৈছিলহি আলফাসাধীনৰ দুৰ্ধৰ্ষ অপাৰেশ্যন কমাণ্ডাৰ ৰূপম অসমৰ নেতৃত্বত এটা ছজনীয়া দল। অত্যাধুনিক অস্ত্ৰ শস্ত্ৰৰে সুসজ্জিত আলফাসাধীনৰ দলটোৱে আশ্ৰয় লোৱাৰ পোনপটীয়া তথ্য লাভ কৰি সেনাৰক্ষীয়ে চলোৱা অভিযানত নিহত হয় জ্ঞান অসম উৰফে সন্তোষ গগৈ নামৰ আলফাসাধীনৰ বিস্ফোৰক বিশেষজ্ঞজন। মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণৰ দিনাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আলফাসাধীনৰ মুৰব্বী পৰেশ বৰুৱাক আলোচনাৰ বাবে বিশেষ আহ্বান জনাইছিল। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ আহ্বানক তাৎক্ষণিকভাৱে সঁহাৰি জনাইছিল পৰেশ বৰুৱায়ো। ইয়াৰ পিছতেই মুঠ ন মাহ আলফাসাধীনে ঘোষণা কৰিছিল একপক্ষীয় যুদ্ধবিৰতি। কিন্তু যুদ্ধবিৰতিৰ ম্যাদ পাৰ হোৱাৰ পিছত শুকুৰবাৰে সংঘটিত হ'ল হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনৰ প্ৰথমটো আলফাসাধীনৰ এনকাউণ্টাৰ। নিহত হোৱা আলফাৰ কেডাৰ জ্ঞান অসমক শনিবাৰে আলফাসাধীনে ঘোষণা কৰিলে অমৰ মৃতকৰূপে। ইফালে শুকুৰবাৰে জ্ঞান অসম আৰক্ষীৰ গুলিত ঢলি পৰে যদিও পলায়ন কৰে ৰূপম অসমৰ নেতৃত্বত অহা আলফাসাধীনৰ আন পাঁচজন কেডাৰ। ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰে জ্ঞান অসমে ব্যৱহাৰ কৰা এইটো AK-47। এটা মেগাজিন কেইটামান পোৱা গৈছে আৰু আমি যথেষ্ট বোকা আচলতে একেটামান, ডেফিনেটলি তাত আৰু কিবা আৰ্মছ থাকি যাব। আমি ডিটন্ট কিছুমান পাইছোঁ, আইডি সাসপেক্টেড আইডি বুলি কিছুমান টোপোলা পোৱা গৈছে, মেবি হয় মেবি নহয়, আমাৰ বোম এক্সপাৰ্ট আহি চাব। পলায়ন কৰা আন আলফাৰ সদস্যসকলক ধৰিবলৈ সেনা আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান। অভিযানত সেনাই ব্যৱহাৰ কৰিছে প্ৰশিক্ষণপ্ৰাপ্ত কুকুৰো, কিন্তু এই পৰ্যন্ত দলটোৰ কোনো তথ্য লাভ কৰিবলৈ সক্ষম হোৱা নাই অভিযানকাৰী দলে। ইফালে ম্যানমাৰলৈ যাতে ৰূপম অসমৰ দলটো, তাৰ প্ৰতিও সীমান্তত সতৰ্ক হৈ আছে সেনা আৰু আছাম ৰাইফলছ। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।